নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল মেডিটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই কেনাকৰ্ট 0.1% অৰেল পেষ্টৰ বিষয়ে আলোচনা কৰিম। এই কেনাকৰ্ট অৰেল পেষ্টটো কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াৰ মূল্য কিমান, ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি বেনিফিটছ হ'ব আৰু কিবা ছাইড ইফেক্ট হ'ব নেকি, আজিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, কেনাকৰ্ট অৰেল পেষ্টটো মেনুফেকচাৰ কৰিছে এবট হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডে। এই মলমৰ মূল্য হ'ল 150 টকা আৰু ইয়াতে 5 গ্ৰামৰ পেক আছে। এই পেকটো চেম্পলৰ পেক হয়, আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব। এই কেনাকৰ্ট 0.1% অৰেল পেষ্টটো হ'ল প্ৰেছক্ৰিপশ্যন ঔষধ। ইয়াক প্ৰেছক্ৰিপশ্যন নোহোৱাকৈ আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰিব। ইয়াত থকা মূল উপাদানটো হ'ল ইয়াত আছে টাইমকিলনন 0.1%। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, এই কেনাকৰ্ট 0.1% অৰেল পেষ্টটোৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই পেষ্টটো সাধাৰণতে মুখৰ ভিতৰত হোৱা ঘাঁ নিৰাময় কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয়। মুখত হোৱা আলচাৰৰ চিকিৎসাৰ ক্ষেত্ৰত, যেনেকৈ আপোনাৰ জিভাত ঘাঁ হোৱা, মুখৰ ছাল যোৱা, গালৰ ভিতৰত সৰু সৰু বিষাক্ত ঘাঁ হ'লে এনেকুৱা অৰেল পেষ্টটো ব্যৱহাৰ কৰা হয়। এই কেনাকৰ্ট 0.1% অৰেল পেষ্টে আমাৰ মগজুৰ বিষ, অনুভৱ আৰু প্ৰদাহৰ বাবে দায়ী ৰাসায়নিক পদাৰ্থবোৰক বাধা দিয়ে, যাৰ ফলত আমাৰ বিষসমূহ কম হয়। এই মলমে বিষ আৰু প্ৰদাহৰ লক্ষণ, যেনেকৈ আপোনাৰ মুখৰ আলচাৰৰ বাবে ৰঙা পৰা বা ফুলা পৰা আমাক আৰাম দিয়ে। এই কেনাকৰ্ট পেষ্টে মুখৰ তিতা পৃষ্ঠত লাগি আলচাৰ আৰু আপোনাৰ আঘাত পোৱা অংশত সুৰক্ষামূলকভাৱে কাম কৰে। বন্ধুসকল, এই কেনাকৰ্ট পেষ্টটো অকল বাহ্যিক ব্যৱহাৰৰ বাবেহে, চিকিৎসকৰ পৰামৰ্শ অনুসৰি আপোনালোকে মাত্ৰা আৰু সময়সীমা ব্যৱহাৰ কৰিব। বন্ধুসকল, এই কেনাকৰ্ট মলম ব্যৱহাৰ কৰাৰ পিছত কমেও 30 মিনিটৰ বাবে খাদ্য, মদ্যপান বা ধূমপান আদি আপোনালোকে পৰিহাৰ কৰিব লাগিব। আপোনালোকে ডক্টৰক কোৱাতকৈ বেছি সময় আপোনালোকে ব্যৱহাৰ নকৰিব। আৰু এই কেনাকৰ্ট মলমটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ সামান্য ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ প্ৰয়োগ কৰা স্থানত বিৰক্তি ভাৱ, মূৰৰ বিষ, গাঁঠিৰ বিষ, ৰঙা পৰা, উশাহ লোৱাত কষ্ট আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই কেনাকৰ্ট অৰেল পেষ্টটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু এই মলমটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।